নমস্কার বন্ধু বান্ধৱীসকল, এল পি আৰু ইউ পিৰ 5,550 পদৰ কাৰণে মেৰিট লিষ্ট কেতিয়াকৈ প্ৰকাশ পাব, কেতিয়াকৈ ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন সম্পন্ন হ'ব, এই সম্পৰ্কে জানিবৰ কাৰণে যোৱাকালি অৰ্থাৎ সোমবাৰে 19 আগষ্ট তাৰিখে 1 টেট উত্তীৰ্ণ প্ৰাৰ্থী অসমৰ বিভিন্ন প্ৰান্তৰ তেওঁলোক গৈ DW অফিচত ভিজিট কৰিছিল আৰু এই সম্পৰ্কে জানিব বিচাৰিছিল। আৰু এই সম্পৰ্কতে সংবাদ মাধ্যমতো বাতৰি পৰিৱেশন হৈছে। গতিকে আহকচোন, সংবাদ মাধ্যমত কেনেদৰে বাতৰিটো প্ৰকাশ হৈছিল আপোনালোকে তাৰ অডিঅ' ক্লিপটো শুনি লওক। ৰাজ্যৰ শিক্ষা বিভাগত নাভুত নাছৰুত কাণ্ড। শিক্ষা বিভাগে আবেদন গ্ৰহণ কৰে ঠিকেই, কিন্তু নিযুক্তিহে দিব নোৱাৰে। নিযুক্তি দিম দিম বুলি কেৱল প্ৰতিশ্ৰুতিতে সীমাবদ্ধ হৈ থাকে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু। নিযুক্তি বিচাৰি সোমবাৰে এইদৰে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ কাৰ্যালয় ঘেৰাও কৰিলে শতাধিক টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে। প্ৰাথমিক শিক্ষা সঞ্চালকালয়ত শিক্ষকৰ পদ খালী হৈ আছিল মুঠ 5,550। যোৱা বছৰৰ ডিচেম্বৰ মাহতেই এই পদসমূহ পূৰণৰ বাবে বিজ্ঞাপন দিছিল প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে। বিজ্ঞাপনৰ পিছতেই এইসকল টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে পদ পূৰণৰ বাবে আবেদন কৰিছিল। বিভাগে আবেদন গ্ৰহণ কৰিলে ঠিকেই, কিন্তু আজি পৰ্যন্ত নিযুক্তি দিবলৈ অসমৰ্থ ৰাজ্যৰ শিক্ষা বিভাগ। শিক্ষা বিভাগৰ এই কাণ্ডত অতিষ্ঠ হৈ এইদৰে ওলাই আহিল আবেদনকাৰী প্ৰাৰ্থীসকল। প্ৰাৰ্থীসকলৰ ক্ষোভ। 1,00,000 চাকৰিৰ কথা কোৱা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে 5,550 পদতে কিয় নিযুক্তি দিব পৰা নাই? প্ৰাথমিক শিক্ষক পদৰ বাবে আবেদন কৰিছিলোঁ, 5,550 আছিলে, তাৰ কাৰণে হয়তো আমি 8 মাহ ৱেইট কৰিব লগা হৈছে এতিয়াও। আৰু আমি অন্তত আশাবাদী আছিলোঁ যে যিহেতু আমি সোনকালে এপইণ্টমেণ্ট এটা পাম, চবৰে এটা আশা থাকে যে এডবাৰে হয়তো নাপাবও পাৰোঁ, এইটো গেৰাণ্টি নাই যে আমি পাম, কিন্তু তথাপিতো আশা কৰিছোঁ যে আমি পাম। গতিকে সেইটো কাৰণে আমি ইমান দিলে কিয় হৈ আছে সেই কথাটো জানিবৰ কাৰণে আমি আহিছিলোঁ ইয়াত বাইদেউৰ ওচৰত। মুখ্যমন্ত্ৰী ডাঙৰীয়া হেৰি কয় যে আপোনাৰ 1 বছৰৰ ভিতৰতে 1,00,000 নিযুক্তি দিব, কিন্তু আপোনালোকে চাওক যে 5,550 নিযুক্তি দিওঁতে 1.5 বছৰ সময় লাগে। নিযুক্তি সন্দৰ্ভত মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ দুই ভাষ্যই হল ঠিকত পেলাইছে প্ৰাৰ্থীসকলক, যাৰ বাবে শীঘ্ৰেই নিযুক্তিৰ দাবী জনালে এইসকল প্ৰাৰ্থীয়ে। আৰু শিক্ষামন্ত্ৰী কি কৈছিল, দুদিন আগতে কৈছিল কৰ্ট অফ কণ্ডাক্ট লাগিছে, সেইকাৰণে আমি কি অলপ ৰখিব লগা হৈছে, এতিয়া আমি প্ৰক্ৰিয়াটো 2 দিনত আমি কমপ্লিট কৰিম। তাৰে কেইদিনমান পিছত আকৌ CM ছাৰে কৈছে অহা বছৰ 10 মে'ত দিম। চাওক, CM ছাৰ আৰু শিক্ষামন্ত্ৰীৰ কি কথাৰ মিল নাই, দেশৰ ভৱিষ্যত কি হ'ব? আনহাতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিশ্ৰুতি দিছিল যে 2025 চনৰ 10 মে'ত নিযুক্তি সম্পন্ন কৰিব এইসকল প্ৰাৰ্থীৰ, কিন্তু মুখ্যমন্ত্ৰীৰ এই প্ৰতিশ্ৰুতিটো আশ্বস্ত নহয় প্ৰাৰ্থীসকল। মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈ আছে কি নিযুক্তি 10 মে'ত দিব বুলি কৈছে, কিন্তু নিযুক্তি 10 মে'ত কেতিয়া দিব? 2025ৰ 10 মে'ত দিব, মাজত কি 1.5 বছৰ লাগে নেকি এটা পৰীক্ষাৰ হেৰি হেৰি মানে নিযুক্তি দিওঁতে 1.5 বছৰ লাগে নেকি? আৰু নিযুক্তি ঠিক আছে 10 মে'তেই দিয়ে কথা নাই, কিন্তু মেৰিট লিষ্টখন ওলাই দিব লাগে, আৰু চবেই কিবা এটা আশাত আছে।